নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, ইতিমধ্যে আজি সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে আৰু ইয়াৰ প্ৰতিটো খবৰেই আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ, সেয়েহে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, আজিৰ এই গুৰুত্বপূৰ্ণ খবৰকেইটা জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনো সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটোৱে হৈছে অসমত কৰোণা ভাইৰাছত আক্ৰান্ত ৰোগীৰ সংখ্যা 32 জনলৈ বৃদ্ধি। ধুবুৰীৰ কৰোণা পজিটিভ ব্যক্তিৰ পত্নী হ'ল আক্ৰান্ত। অসমত বাঢ়িয়ে আছে কৰোণা ভাইৰাছত আক্ৰান্ত ৰোগীৰ সংখ্যা। এতিয়ালৈকে অসমত 32 জনৰ শৰীৰত ধৰা পৰিছে কৰোণা ভাইৰাছৰ অৱস্থিতি। এইবাৰ ধুবুৰীৰ এগৰাকী মহিলা আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। মহিলাগৰাকী নিজামুদ্দিন মাৰকাজ আৰু গুৱাহাটী আঠগাঁৱৰ কবৰস্থান মছজিদত হোৱা সমাৱেশত অংশগ্ৰহণ কৰাৰ পিছত কৰোণাত আক্ৰান্ত হোৱা এগৰাকী ব্যক্তিৰ পত্নী বুলি জনাইছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উল্লেখযোগ্য যে কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা মহিলাগৰাকীৰ নাম ৰাছিদা খাতুন। ধুবুৰীৰ বিলাচীপাৰা হাকামা গাঁৱৰ ৰহিমুদ্দিনৰ পত্নী ৰাছিদা খাতুন। বন্ধুসকল, তাৰ পিছৰ 2 নম্বৰ খবৰটোৱে হৈছে কৰোণা ভাইৰাছক লৈ বিশ্ব স্বাস্থ্য সংস্থাই চীনৰ পক্ষ লোৱাৰ অভিযোগ। ক্ষুব্ধ ট্ৰাম্পে বন্ধ কৰি দিলে পুঁজি। আমেৰিকাই অভিযোগ কৰিছে যে বিশ্ব স্বাস্থ্য সংস্থাই চীনত বিয়পা কোভিড-19ৰ গুৰুত্ব বিশ্বৰ পৰা লুকুৱাইছে, যাৰ ফলত এই মহামাৰী বিশ্বজুৰি বিয়পি পৰিছে। চীনৰ পৰা বিশ্বজুৰি বিয়পি পৰা কৰোণা ভাইৰাছৰ সংক্ৰমণে আমেৰিকাৰ দৰে শক্তিশালী দেশকো অসহায় কৰি পেলাইছে। আমেৰিকাত কৰোণা ভাইৰাছত মৃত্যু হোৱা লোকৰ সংখ্যা দ্ৰুতগতিত বৃদ্ধি পাইছে। এই বিষয়টোক লৈ এতিয়া ক্ষুব্ধ আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প। ট্ৰাম্পে বিশ্ব স্বাস্থ্য সংস্থাৰ বিৰুদ্ধে চীনৰ পক্ষ লোৱাৰ অভিযোগ তুলি WHOলৈ দিবলগীয়া পুঁজি বন্ধ কৰাৰ কথা ঘোষণা কৰিছে। আমেৰিকাই অভিযোগ কৰিছে যে WHOই চীনত বিয়পা কোভিড-19ৰ গুৰুত্ব বিশ্বৰ পৰা লুকুৱাইছে, যাৰ ফলত মহামাৰী বিশ্বজুৰি বিয়পি পৰিছে। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ মতে WHOই এই মহামাৰীক লৈ বিশ্ববাসীৰ পৰা কথা লুকুৱাইছে আৰু এই ক্ষেত্ৰত পাৰদৰ্শিতা দেখুৱাব পৰা নাই। ট্ৰাম্পে কয় যে ৰাষ্ট্ৰসংঘৰ এই সংস্থাটোলৈ সৰ্বাধিক পুঁজি আগবঢ়োৱা আমেৰিকাই এতিয়া ইয়াৰ ওপৰত বিবেচনা কৰিব যে WHOক দিবলগীয়া ধনৰাশি কিদৰে ব্যৱহাৰ কৰিব পাৰি। আমেৰিকাই বিগত বৰ্ষত বিশ্ব স্বাস্থ্য সংস্থাক দিছিল $400 মিলিয়ন। বন্ধুসকল, তাৰ পিছৰ 3 নম্বৰ খবৰটোৱে হৈছে মৰ্মতন্ত। লকডাউনত অনাহাৰে মৃত্যু খাবিটোলে মহানগৰীৰ পদপথৰ বাসিন্দাই। এতিয়ালৈকে আহিব পৰা নাই ঘৰৰ মানুহ। কৰোণা ভাইৰাছৰ বাবে প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰা লকডাউনৰ মঙ্গলবাৰে 21টা দিন উকলিল। লকডাউনৰ ফলত খাদ্যৰ অভাৱত বাৰকৈ ভুগিবলগীয়া হৈছে আৰ্থিকভাৱে দুৰ্বল লোকসকলৰ লগতে পদপথৰ ভিকাৰীসকল। খাদ্যৰ অভাৱত পৰাৰ বাবে মহানগৰীত মৃত্যুক আঁকোৱালি ল'বলগীয়া হয় পদপথৰ এজন বাসিন্দাই। মৃত লোকজনৰ নাম হৈছে 39 বছৰীয়া ধৰ্মেন্দ্ৰ দাস। গুৱাহাটীৰ বামুনী মৈদামৰ বাছ ষ্টেণ্ডত উদ্ধাৰ হয় দুৰ্ভোগীয়া মগনী এজনৰ মৃতদেহটো। মৃত লোকজনৰ ঘৰ বৰপেটাৰ সৰ্থিবাৰীত বুলি জানিব পৰা গৈছে। বিয়লি প্ৰায় 4 বজাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে মৃতদেহটো। স্থানীয় লোকে মৃতদেহৰ খবৰ দিয়ে নুনমাটি আৰক্ষী। আৰক্ষী উপস্থিত হৈ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে GMCHলৈ প্ৰেৰণ কৰে। মৃতদেহটো চমজি ল'বলৈ পৰিয়ালৰ লোকে আহিব পৰা নাই GMCHলৈ। বন্ধুসকল, তাৰ পিছৰ 4 নম্বৰ খবৰটোৱে হৈছে মেঘালয়ত পুনৰ 6 জনৰ দেশত ধৰা পৰিল কৰোণা ভাইৰাছ। মেঘালয়ত 6 জনৰ দেশত ধৰা পৰিছে কৰোণা পজিটিভ। 68 জন লোকৰ পৰীক্ষাৰ অন্তত 6 জনৰ দেশত ধৰা পৰিছে কৰোণা ভাইৰাছৰ অৱস্থিতি। এই কথা টুইটাৰ যোগে জনালে মুখ্যমন্ত্ৰী কনৰাড চাংমাই। উল্লেখযোগ্য যে মেঘালয়ত কৰোণা ভাইৰাছত আক্ৰান্ত হৈ এজন লোকৰ মৃত্যু হৈছে। মেঘালয়ৰ বেথানী হাস্পাতালৰ স্বত্বাধিকাৰী ডাক্তৰ জন এল চাইলৰ ইণ্টাথিয়াঙৰ মৃত্যু হয় এই ভাইৰাছত আক্ৰান্ত হৈ। মঙলবাৰে তেওঁৰ দেশত ধৰা পৰিছিল কোভিড-19। পুৱতি নিশা 2:55 শেষ নিশ্বাস ত্যাগ কৰে ডাক্তৰ চাইলৈ। বন্ধুসকল, তাৰ পিছৰ 5 নম্বৰ খবৰটোৱে হৈছে পহিলা বহাগৰ নিশাই মহানগৰীৰ সমীপত পথ দুৰ্ঘটনাত মৃত্যু কৰোণাৰ দায়িত্ব পালন কৰা নাৰ্ছৰ। পহিলা বহাগৰ দিনাই দায়িত্ব পালন কৰি ঘৰলৈ উভতা এগৰাকী নাৰ্ছৰ মহানগৰীৰ ধাৰাপুৰত পথ দুৰ্ঘটনাত মৃত্যু হয়। কৰোণাৰ ভয়ংকৰ সম্প্ৰসাৰণৰ সময়ত ছয়গাঁও সন্তলী প্ৰাথমিক চিকিৎসালয়ৰ পৰা নিজৰ দায়িত্ব পালন কৰি নিজ ঘৰৰ ৰঙিয়ালৈ উভতি আহিছিল নাৰ্ছ হেলেন আখতাৰ। 2 মাহ পূৰ্বে হেলেন আখতাৰে সন্তলী প্ৰাথমিক চিকিৎসালয়ত নাৰ্ছ হিচাপে দায়িত্ব পালন কৰিছিল। কৰোণা ভাইৰাছৰ সংক্ৰমণৰ বাবে হাস্পাতালত নিজৰ দায়িত্ব পালন কৰি নিজ বাসগৃহ ৰঙিয়াৰ কীতপুৰলৈ আহি থকা অৱস্থাত ধাৰাপুৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ডিভাইডাৰত খুন্দামাৰি দীপৰ বিলত বাগৰি পৰে ৱেগনাৰ বাহনখন। পৰৱৰ্তী সময়ত মহানগৰীৰ এক্সেল কেয়াৰ হাস্পাতালত মৃত্যু হয় হেলেনৰ। বাহনখনত আছিল হেলেনৰ মাতৃও।
দুর্ঘটনায় গুরুতরভাবে আহত নার্সগুলির মাতৃ আর চালকজন বর্তমান এক্সেল গেন হাসপাতাল চিকিৎসাধীন হয়ে আছে। মৃত হেলেনার মৃতদেহ মরণোত্তর পরীক্ষার বাবে জিএমসিএইচলৈ প্রেরণ করা হয়েছে। করোনার বিরুদ্ধে যুঁজ দি নিজের দায়িত্ব পালন করে কম বয়সীয় নার্সগুলি হুকাবহ দুর্ঘটনায় পতিত হওয়া ঘটনায় হুকর চা পেলাইছে। বন্ধুসকল, তারপর পাঁচ নম্বর খবরটিয়ে হয়েছে করোনা ভাইরাসের বাবে রাফেল যুদ্ধ বিমান যোগানত বিলম্ব। করোনা ভাইরাসের সংক্রমণের পরিপ্রেক্ষিত রাফেল যুদ্ধ বিমানের যোগানত পলম হব। রাফেল যুদ্ধ বিমানের প্রথম চারিখন যুদ্ধ বিমান মেদ ভারত আহি পোয়ার কথা আছিল, কিন্তু এতিয়া জুলাই মাহ মানলৈকেহে এই চারিখন যুদ্ধ বিমান ভারতে লাভ করার সম্ভাবনা আছে। জানিব পৰা মতে ফ্রান্সের রাফেল যুদ্ধ বিমান প্রস্তুত করার প্রতিষ্ঠান ডেসল্ট এভিয়েশনের প্রকল্প করোনা ভাইরাসের সংক্রমণের দ্বারা প্রভাবিত হয়েছে। রাফেল যুদ্ধ বিমানত ভারতীয় পাইলট সকলের প্রশিক্ষণ বর্তমান সময়ত সীমাবদ্ধ করে রখা হয়েছে। কোভিড-19 প্রটোকল অনুসরি এই যুদ্ধ বিমানের প্রশিক্ষণ অব্যাহত থাকবে বলে জানিব পৰা গৈছে। বিগত বর্ষের অক্টোবর মাহতে ফ্রান্সে ভারতের হাতত আনুষ্ঠানিকভাবে রাফেল যুদ্ধ বিমান অর্পণ করেছিল। করোনার সংক্রমণের বাবে বর্তমানে সকল ধরনের চুক্তি পিছুয়াই যায়। প্রতি বছরে 11খনক যুদ্ধ বিমান দিয়ার চুক্তিরে ভারতে ফ্রান্সের সঙ্গে 37খন রাফেল যুদ্ধ বিমানের চুক্তি স্বাক্ষর করেছিল। উল্লেখযোগ্য যে ভারতের লগতে ফ্রান্সতো করোনা ভাইরাসে ভয়াবহ রূপ ধারণ করেছে। বন্ধুসকল, তারপর সাত নম্বর খবরটিয়ে হয়েছে ক্রিকেট প্রেমীলৈ দুঃখবর, অনির্দিষ্ট কাললৈ স্থগিত IPL। করোনার সন্ত্রাসের বাবে এতিয়া সমগ্র দেশতে লকডাউন, স্তব্ধ হয়ে পড়েছে জনজীবন, সুরক্ষার বাবে দিয়া হয়েছে এই লকডাউন। পিছে ভারতের লগতে বিশ্ব ক্রিকেট প্রেমী সকলে অধীর আগ্রহে রয়ে থাকা IPL স্থগিত রখা হয়েছে অনির্দিষ্ট কাললৈ। BCCI-এ IPL ফ্র্যাঞ্চাইজি সকলক অনির্দিষ্ট কাললৈ লীগখন স্থগিত করা হব বলে জানায়। প্রেস ট্রাস্ট অফ ইন্ডিয়ার এক তথ্য অনুসরিহে এই বার্তা লাভ করা হয়েছে। অবশ্য এই পর্যন্ত BCCI-এ IPL অনির্দিষ্ট কাললৈ স্থগিত রখা বলে কোনো আনুষ্ঠানিকভাবে ঘোষণা করা নাই।